জীৱনত প্ৰত্যেকজন ব্যক্তিৰ লাইফতে কেতিয়াবা নহয় কেতিয়াবা কিছুমান বেয়া ঘটনা ঘটি যায়। আমি তাকে বারে বারে ভাবি থাকোঁ আৰু বারে বারে ভাবি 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 আমি জীৱনৰ যিবোৰ লক্ষ্য বা নিজৰ গোলছ আছে বা সপোন আছে এইখিনি এচিভমেণ্ট কৰিবলৈ পাহৰি যাওঁ। জীৱনত সদায় মনত ৰাখিব, জীৱনত আপোনাৰ লগত কিবা এটা বেয়া ঘটনা ঘটিছে সেইটোকে আপুনি ৰিমাইণ্ডাৰ কৰি লাভ নাই। হয়তো আপোনাক কোনোবা এজন গাৰ্লফ্ৰেণ্ডে গাৰ্লফ্ৰেণ্ডক আপুনি ভাল পাইছিলে, যিজনী গাৰ্লফ্ৰেণ্ডক আপুনি বারে বারে ৰাতিপুৱাৰ পৰা গুড মৰ্ণিঙৰ পৰা গুড নাইট পৰ্যন্ত আপুনি কথাখিনি শ্বেয়াৰ কৰিছিলে, হয়তো তেওঁৱেই আপোনাক ধোকা দি দিলে। বা আপুনি যিজন বয়ফ্ৰেণ্ডক অতিকৈ ভাল পাইছিল, ৰাতিপুৱা গুড মৰ্ণিঙৰ পৰা গুড নাইট পৰ্যন্ত আপুনি শ্বেয়াৰ কৰিছিল প্ৰত্যেকটো কথা, তেওঁৱেই আপুনি লাষ্টত আপোনাক ধোকা দি দিলে। এনেকুৱাও হয়। আৰু লাইফত কেতিয়াবা আপুনি কিছুমান ফ্ৰেণ্ডক বহুত বিশ্বাস কৰিছিলে, কিবা এটা কাম কৰিবলৈ দিছিলে, হয়তো সেই ফ্ৰেণ্ডে আপোনাক ধোকা দি থৈ গুচি গ'ল। বা আজিকালি ছ'চিয়েল মিডিয়া যুগ, আজিকালি ফ্ৰেণ্ডো বহুত পাতিব পাৰে, বা আননোন পাৰ্চনৰ লগতো আমি ফ্ৰেণ্ডশ্বিপ কৰিবলৈ বিচাৰোঁ। আননোন পাৰ্চন এজনে যেতিয়া আপোনাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিলে, আপুনিও কথা বতৰা পাতিলে, আপুনি তাৰ লগত কথা পাতিবলে ট্ৰাষ্ট এটা হ'ল, ট্ৰাষ্ট এটা হোৱাৰ পিছত আপুনি হোৱাটছআপ নাম্বাৰ শ্বেয়াৰ কৰিলে, হোৱাটছআপ নাম্বাৰ শ্বেয়াৰ কৰিছে আপুনি নিজৰ কিছুমান পাৰ্চনেল কাম কৰিবলৈ আপোনাৰ দি দিলে, এটা ভাল কাম কৰিব বুলি ভাবি আপুনি তেখেতক দি দিলে। কিন্তু তেখেতে কি হ'ল, এজন ফ্ৰড পাৰ্চন ওলাই বা ঠক প্ৰবঞ্চনা কৰি আপোনাৰ লাইফত কেতিয়াবা গুচি যায়। আপুনি সেই কথাখিনি কাৰো আগত শ্বেয়াৰ কৰিব নাই, আপোনাৰ ব্ৰেইনতে সেইখিনি বাই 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 ৰিকল হৈ থাকে, ইছ ৰাম মই কিয় হ'লোঁ, আননোন পাৰ্চনৰ বলি কেলৈ হ'লোঁ, বা মোক ফ্ৰেণ্ডজনে কিয় ধোকা দিলে, মোক গাৰ্লফ্ৰেণ্ডজনীয়ে মোক কিয় ধোকা দিলে, বা মোক কিয় ঠগি থৈ গুচি গ'ল, মোৰ বয়ফ্ৰেণ্ডটোৱে কিয় ঠগি থৈ গ'ল, বাৰে বাৰে আমি সেই কথাখিনি ভাবি থাকোঁ। আৰু যেতিয়া আপুনি বাৰে বাৰে এই কথাখিনি ভাবি থাকিব, তেন্তে আপুনি জীৱনৰ যিখিনি লক্ষ্য থাকে সেইখিনিৰ পৰা আপুনি আঁতৰি আঁতৰি গৈ থাকে। চাওক, জীৱনত কেতিয়াবা নভবা নিচিন্তাকে কিছুমান ঘটনা কৰি দিয়া হয়। মই যেনেকৈ ক'লোঁ, আননোন পাৰ্চনৰ লগত আপুনি চিনাকি হ'ল, আননোন পাৰ্চনজনক আপুনি বিশ্বাস কৰি আপুনি হোৱাটছআপ নাম্বাৰ শ্বেয়াৰ কৰিলে, হোৱাটছআপ নাম্বাৰৰ পৰা আপুনি কিছুমান কাম কৰিবলৈ দিলে, ভাল কৰ্ম এটা কৰিব বুলি ভাবিছিলে, আপুনি শ্বেয়াৰ কৰি দিলে। তাই কৰা বিনিময়ত আপুনি হয়তো কেতিয়াবা কি হয়, আমাক কিবা এটা কৰা বিনিময়ত হ'ব দিয়ক, আপোনাক কৰা বিনিময়ত কিবা এটা দিওঁ, আপুনি দিলে তাতো আপুনি প্ৰবঞ্চনা বলি হ'ল, গুচি গ'ল। আৰু যিখিনি কথা আপুনি কাকো শ্বেয়াৰ কৰিব নোৱাৰে, যে মানুহে যদি মই শ্বেয়াৰ কৰি দিওঁ তেন্তে মানুহৰ মাজত কি হ'ব, এই ইছৰাম এই পঢ়া শুনা ল'ৰা, গতিকে ইমান এটা বা পঢ়া শুনা ছোৱালী, ইহঁতৰ মাজত কি হ'ব, এনেকুৱা এটাহে কাম কৰিব পালে নি, ইমান পঢ়া শুনা ল'ৰা হিচাপত ঠগ খালে কিয়, বহুত কুৱেশ্যন আহি যায়। চ' আমি কাকো আগত ক'ব নোৱাৰোঁ, কিন্তু মনত ৰাখিব, আপুনি বাৰে বাৰে যদি ভাবি থাকে তেন্তে আপোনাৰ নিজৰ ব্ৰেইনটো ডিপ্ৰেশ্যনত গুচি যাব। আপোনাৰ যিখিনি লক্ষ্য আছে সেইখিনি আপুনি কেতিয়াও এচিভমেণ্ট কৰিব নোৱাৰিব। আপুনি যদি ভাল কৰ্ম কৰি আছে, ভাল কৰ্ম কৰি যাওক, ভাল কৰ্মসমূহ কৰিবলৈ এৰি নিদিব, আপুনি নিজৰ পৰিচয় নিজেই দিয়ক। তেখেতলোক আহিছিলে লাইফত, হয়তো আপোনালোকৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিছিলে টকাৰ লালচত, ইয়েছ মই কৈছোঁ নহয়, আপুনি যদি কোনোবা গাৰ্লফ্ৰেণ্ড যদি যাবলৈ আছে যাবলৈ দিয়ক, তেওঁক গুচি গ'ল, তেওঁ লাইফত আপুনি কান্দি থাকিলে হয়তো তেওঁ নাভাবিবও পাৰে, আপোনাৰ কথা এবাৰো নাই ভবা। তেওঁ যদি প্ৰকৃত ভাল পাইছে, তাই বা সি আপোনাৰ লাইফলৈ প্ৰকৃত ঘূৰি আহিব, দুই তিনিদিনৰ পিছত তেখেতে নিজে নিজে বেয়া লাগিব, থাকিব নোৱাৰা হ'ব। কিন্তু প্ৰকৃত যদি ভালেই মানে তেওঁ তাই গুচি যাব বিচাৰিছে, বেলেগ এজনক ভাল পাব বিচাৰিছে, তেতিয়া আপুনি ৰৈ থাকি তাত কিবা লাভ আছে জানো, কেতিয়াও লাভ নাই। গতিকে আপুনি নিজৰ কৰ্ম কৰি যাওক, তাইৰ কাৰণে ৰৈ বা আপুনি তাৰ কাৰণে ৰৈ কেতিয়াও লাভ নাই। যেতিয়া সি যাব বিচাৰিছে বা তাই যাব বিচাৰিছে, লাইফৰ পৰা যাবলৈ দিয়ক। বা আপোনাৰ ফ্ৰেণ্ডজনক আপুনি যি বিশ্বাস কৰিছিলে, তেওঁ আপোনাৰ লাইফটো ঠগ প্ৰবঞ্চনা কৰি থৈ গুচি গৈছে, যাবলৈ দিয়ক। বা আপুনি যি আননোন পাৰ্চনে আপোনাক ভাবিছিলে কিবা এটা কাম কৰি দিম বুলি ভাবিছিলে, সি কামটো নকৰিলে, যাবলৈ দিয়ক। আপুনি তাৰ লগত লাগি এতিয়া লাভ নাই, আপুনি যিহেতু তাক লগ কৰিবও নোৱাৰে, বা আননোন পাৰ্চন যিহেতু তাৰ কথা বাৰে বাৰে আপুনি কাৰোবাক ক'ব বিচাৰিছে কওক, কিন্তু ক'লেও আপোনাৰ কোনো তাত ৰিজাল্ট নাই। চ' আপুনি এবাৰ জীৱনৰ এটা শিক্ষা হৈ গ'ল আপুনি জীৱনত, গতিকে সেই কথাখিনিকে আপুনি যদি বাৰে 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 ভাবি আপুনি বাৰে বাৰে ভাবি থাকে, জীৱনৰ যিমান গ'লছ থাকে, যিখিনি সপোন থাকে, সেইখিনিৰ পৰা কেতিয়াও আপুনি জীৱন আগুৱাই যাব নোৱাৰে। কাৰণ এই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য এটা, যে জীৱনত কেতিয়াবা নহয় কেতিয়াবা কাৰোবাৰ জীৱনত কিবা এটা বেয়া ঘটনা ঘটিব পাৰে। আজি হায়াৰ ছেকেণ্ডেৰীৰ কোনোবাই ফেইল কৰিব পাৰে, মেট্ৰিকত কোনোবাই ফেইল কৰিব পাৰে, এইটো নহয় জীৱনত যে ফেইল কৰিলা, এইটো জীৱনত তুমি এইটো নাভাবিবা যে মোৰ জীৱনৰ কাৰণে শেষ, এই মোৰ জীৱনত ফেইল কৰিলোঁ, মোৰ লাইফৰ শেষ। ফাৰ্ষ্ট এটেম্পটো লাৰ্ণিং, জীৱনত কিবা এটা শিক্ষা হ'ল তোমাৰ, গতিকে ইয়াৰ পিছত তুমি এইটো নভাবিবা যে মোৰ চাৰ্টিফিকেট আছে, তাৰ দ্বাৰাহে মই কিবা এটা এচিভমেণ্ট কৰিব পাৰিম, এনেকুৱা নহয়। তুমি আজি বিভিন্ন কিতাপ পাব পাৰা, সেই কিতাপ মই অধ্যয়ন কৰা, লাইফত ভাল ভাল মানুহৰ টাৰ্মছ লোৱা, তাৰপিছত তুমি আগুৱাই যাবলৈ চেষ্টা কৰা। তেখেতলোকে ঠগ প্ৰবঞ্চনা কৰি কেইদিন খাব, কাৰণ এশ গৰু মাৰিলে বাঘৰো মৰণ, মনত ৰাখিবা, এশ গৰু যেতিয়া মাৰে ন, বাঘৰো মৰণ হয় বুলিয়ে এষাৰ কথা আছে। গতিকে লাইফত মনে, তোমাৰ লগত যি ঘটনা ঘটি গ'ল এইবোৰ বাদ দিয়া, তেওঁ অতীতক বাদ দিয়া, বৰ্তমানটোৰ কথা চিন্তা কৰা। অতীতত যি হৈ গ'ল হৈ গ'ল, তোমাৰ লগত কোনোবাই ঠগিছিলে, কোনোবা তুমি আননোন পাৰ্চনক বিশ্বাস কৰি কিবা এটা কাম কৰিবলৈ দিছিলা, সেইবোৰ কথা বাদ দিয়া।
লাইফত কাৰোবাৰ লাইফত এবোৰ কিছুমান ঘটনা ঘটি যায় যিবোৰ আমি ভাবি নাচাওঁ। প্ৰথম অৱস্থা আমাৰ ব্ৰেইনে নহয়, বহুত ট্ৰাষ্ট কৰি দিওঁ, ট্ৰাষ্ট কৰাৰ পিছত আমি বহুত বেয়াকৈ আমি ধোকা খাই যাওঁ। আমি যিমানে পঢ়া এডুকেটেড পাৰ্চন নহওঁ, কেতিয়াবা লাইফত বহুত দেখোঁ আমি ঠগ প্ৰবঞ্চনৰ বলি হৈ যাওঁ। সো জীবনে মনে রাখব, এটা একচুয়ালি এৱাৰনেছ ভিডিও হিসাবতো লব পায়, বিভিন্ন ক্ষেত্রতো লব পায়, আমি একচুয়ালি লবলে এটা মোটিভেশনাল হিসাবতো লব পায়, যে জীবনে এইটো নহয় যে আপনি আজি যিখিনি আপনি বলি হল বা যিখিনি আপনি ঘটনা ঘটি গল, সেই ঘটনাটোকে যদি বারে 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 ভাবি আছে, তেন্তে আপনি ভাবক যে সেই যিখিনি আপনার গোলস আছে, যিখিনি সপোন আছে, সেইখিনি সপোন আপনি জানো কেতিয়াবা আপনি পূরণ করব পারিব। আপনি নিজে কোয়েশন করেছ, আপনার লাইফত মা দেউতা আপনার পর কিবা এটা আশা করেছে, হয়তো আপনার ভাইটি ভন্টি থাকিব পারে, তেখেতলোককো আপনার রেসপন্সিবিলিটি আছে, আপনি ঘরের ডাঙর লড়া যদি বা আপনি না থাকলেও মা দেউতার প্রতি আপনার কিছু রেসপন্সিবিলিটি আছে, কারণ আপনার লগত যিখিনি ঘটনা ঘটি গেল সেইখিনি কথা আপনি বারে বারে ভাবি থাকি আপনি যদি লাইফত কিবা আপনি এচিভমেন্ট করব পারিব। আপনি মেট্রিকত ফেল করলে, হায়ার সেকেন্ডারি ফেল করলে, এইটো জীবনের এইটো বহুত ডাঙর ভুল করা নাই আপনার লাইফত, আপনি মাত্র সার্টিফিকেটখন পোৱা নাই, পাইছে কিন্তু আপনি কি যে ফেল আহিছে, এইটো নয় ফেল করলে মাত্র আপনি যে জীবনত বহুত কিবা এটা এচিভমেন্ট করব নোৱাৰিব, এনেকুৱা কোনো মই দেখা নাই পার্সন। আর বহুতো কোয়ালিফিকেশন বহুত থাকে কিন্তু তথাপিও বহুতে কাম করব নোৱাৰে ভাল কাম, কিন্তু আপনি চাও মই এইটো কোৱা নাই যে বেয়া কাম করব পাৰিব বা কোয়ালিফিকেশন বহুত থকা বহে একো করব পাৰে, মই এইটো কবলৈ বিচাৰো, এইটো নেগেটিভ আপনি নেভাবিব যিসকল মোৰ ভিউয়ার্স চাই আছে, মই কৈছো আপোনালোকৰ লাইফত কোয়ালিফিকেশন বহুত থাকিব পাৰে, কিন্তু এনেকুৱা ঘটনা ঘটি যায় যি লাইফত সেই কথাটোকে বারে বারে ভাবি থাকে, এই মোৰ লাইফত এইটো ঘটনা কিয় ঘটি গল, কারণ আপনি কবলে ভয় করে, কারণ আপনার ওর কোয়ালিফিকেশন আছে, আপনি এজন শিক্ষিত বলে ভাবে গোটে সমাজে, গতি আপনি এনেকা এজনও বলি হল, বহুত এনেকা ধরনের ঠক প্রবঞ্চনা বলি হোক পারে, বা আপনি কোনোবা গার্লফ্রেন্ড বা বয়ফ্রেন্ডের কথানো কারবার আগতো কেনেকে শেয়ার করব, মানে ছোৱালীজনী ভাল পাইছিল, আপনি ফ্রেন্ডকো কব নোৱাৰে, কিছুমান ফ্রেন্ডক মই ফ্রেন্ডক এতিয়া কেনে কওঁ, যিজনী ছোৱালী কথা বা যিটো লোৱা কথা অনুভৱ মই ভাল ভালকে কওঁ যে সিয়ে মোক ঠক দি থৈ গ'ল, গতিকে আপুনি মনত ৰাখক এইবোৰ কথা বারে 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 ভাবি থাকি আপুনি ব্ৰেইনটো নিজৰ বেয়া কৰি দিছে। মনত আজিৰ পৰা এটাই থিৰাং লওক, যি হৈ গ'ল আৰু, লাইফত মোৰ যদি হ'বলগীয়া আছিলে এইখিনিলৈকে হৈ গ'ল, অতীতটো কথা ভাবি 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 টেনশ্যন লৈ একো লাভ নাই, গতিকে বৰ্তমান পৰিস্থিতিৰ সময়ছোৱাত আপোনাৰ ভাল এটা দিশলৈ আপোনাৰ ভগৱানক কৃপা কৰক যে হে প্ৰভু মোৰ লগত যি হ'ল হ'ল আৰু, গতিকে মোক এটাই কাম কৰা, যি মোৰ ঠক প্ৰবঞ্চনা যে সি যাওক লাইফৰ পৰা, কিন্তু মোক কেতিয়া ভাল ৰাস্তা এটা দেখোঁ, মই যিটো কৰ্ম কৰিবলৈ ভাবিছিলোঁ সেই কৰ্মটোৰ জৰিয়তে মই সমাজত এটা ভাল পৰিচয় দিওঁ আৰু সমাজৰ কাৰণে কিবা এটা ভাল কাম কৰিব পাৰোঁ, মোক তাৰ কাৰণে আশীৰ্বাদ দিবা, সদায় শক্তি দিবা, যদি মই কেতিয়াবা কনফিডেন্সটো হেৰুৱাই দিওঁ, নিজৰ মনোবলটো হেৰুৱাই দিওঁ, তেতিয়া মোক শক্তি দিয়া যাতে মই আগুৱাই যাব পাৰোঁ, এইখিনিয়ে মই বিচাৰিছোঁ, সদায় মোক কৃপা দৃষ্টি বনাই ৰাখিবা, ভগৱানৰ ওচৰত সদায় কোৱা। এইটো নহয় যে কান্দি কান্দি অৱস্থা নাই যে কেলে কৰিলে মোৰ ফ্ৰেণ্ডটো, এনেকুৱা কিয় কৰিলে মোক বয়ফ্ৰেণ্ডটো, কিয় এইটো গ'ল, কাম নাই, একেবাৰে কাম নাই, আপুনি এইখিনি কথা ভাবি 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 একো কাম নাই, মই কৈছোঁ একো কাম নাই। চ' ভিডিঅ'টো মই মানুহ সমাপ্ত কৰিম আজিলৈ, আৰু আপোনালোকক এটা কথাই ক'ম, লাইফত যিখিনি গ'লছ আছে, যিখিনি আপুনি ভাবিছে ড্ৰিমছ আছে, যিখিনি লৈ আপুনি সপোন দেখিছিলে কিন্তু লাইফত কিবা এটা ঘটনাৰ কাৰণে আমি ষ্টপ হৈ গৈছে, আজিৰ পৰা এই ভিডিঅ'টো চোৱাৰ পৰা আপুনি পুনৰ আপুনি উদ্যমেৰে সেই কামটো কৰিবলৈ ষ্টাৰ্ট কৰক, সমাজৰ হিতৰ কাৰণে যদি আপুনি কাম কৰিছে সেই কামটো কৰি যাওক, কোনোবাই আপোনাক বাধা দিছিলেহি, কোনোবাই আপোনাক ঠগ প্ৰবঞ্চনা বলি হৈছিলে, এইবোৰ কথা ভাবি ভাবি আপুনি ব্ৰেইনটো ডেষ্ট্ৰয় নকৰিব, নিজৰ কৰ্মৰে পৰিচয় দিয়ক, উইচ অল দ্য বেষ্ট, বি দ্য বেষ্ট, লাভ ইউ অল।